ঘুমটাইত সমূহীয়া মাছ ধৰাৰ আনন্দ ঘুমটাইৰ মৌখোৱাত 1966 চনৰ পৰা চলি আহিছে এই পৰম্পৰা পাঁচখন গাঁৱৰ ৰাইজে একেলগে বিলত ধৰে মাছ মাছ ধৰাৰ প্ৰাক মুহূৰ্তত হয় সৰ্বধৰ্মীয় প্ৰাৰ্থনা পাঁচখন গাঁৱৰ চাহ জনজাতি নাথ সম্প্ৰদায় আৰু মুছলমানকে ধৰি বিভিন্ন ধৰ্ম বৰ্ণৰ লোকে একেলগে ধৰে মাছ আৰু মাছ ধৰা চাবলৈ মৌখোৱা বিলৰ পাৰত সমবেত হয় শ লোক খন গাঁৱৰ এখন সমন্বয়স্থলী আৰু এই পাঁচখন গাঁৱৰ তাৰমানে আমাৰ অকল হিন্দু মুছলিম আৰু আপোনাৰ আদিবাসী তাৰমানে এই তিনিটা আমাৰ জাতি আমাৰ মাছ লগ হয় মানে আমাৰ এনেকুৱা আনন্দ হয় যে আমাৰ মাছটো এটা মানে আমাৰ এটা উৎসৱত পৰিণত হৈ যায় যে আমাৰ ৰাতিপুৱা আমাৰ 7 বজাৰ লগে লগে আমাৰ পাঁচখন গাঁৱৰ ব্যক্তিসকল গোট খাই সকলো আহি পেলাই আপোনাৰ সৰ্বধৰ্মীয় প্ৰাৰ্থনা আমি আৰম্ভ কৰি আমাৰ মাছ ধৰা উদ্বোধন কৰোঁ আৰু সেই অনুষ্ঠানৰ পৰাই আমাৰ দুদিন তিনিদিন যেতিয়ালৈকে মাছ শেষ নহয় আমি মাছ ধৰি থাকোঁ আমাৰ এখন তিনিখন ফিচাৰী আছে আমি প্ৰত্যেক 3 বছৰ মূৰে মূৰে ইয়াত আমি ৰাজহুৱাভাৱে মাছ ধৰোঁ প্ৰায় 450 মানুহৰ অংশ আছে আমি এইবোৰ মাছ ধৰি ভাগ বিতৰণ কৰি খাওঁ ইয়াৰ কিছু অংশ বিক্ৰীও কৰা হয় বিক্ৰী কৰি যি অংশৰ পইচা নামঘৰ মছজিদ তেনেকুৱা ৰাজহুৱা স্থানলৈ দিয়া হয়